नलिनी बरा नामर महिला गराकी नारीर प्रधान शत्रु आपनालोके पहकसुन एई कमे नारिया नारीर प्रधान शत्रु एई कथाखार अप्रिय हलो सत्य प्रिय बन्धु बान्धवी सकल नमस्कार जानालु आरो आपनालोकक आजि मोरै भिडियोटुलै स्वागतम जानालु आजि एई बिषयटु किय कब लगा हल आपनालोके निश्चय जाने कारण नारी हल नारीर आटाइतकै प्रधान शत्रु जुग धरि प्रमाण होय आहिसे नारी ध्वंसर एकमात्र कारण नारीये हल आरो नारी नारीर प्रधान शत्रु होवार बाबे आजि समाजत एगराकी नारी लांछिता बंछिता धर्षिता पतिता आरो बहुत किबा किबि हब लगा होय कारण जेते एगराकी नारी दुख होय अन्य नारीये केतेओ संग निदिए দিয়ে প্রায় কম নারীয়েহে নারীক সহযোগ করে বা নারী দুখত দুখী হয় কিন্তু নারীয়ে নারীর প্রধান শত্রু হিসাবে সদায় থিয় দিয়ে আছে সেই গতিকে নারীর জীবনত আটাইতকৈ বেশি দুঃখ যন্ত্রণা সকলো নারীকে উদ্দেশ্যে এই কথাখার কোয়া নাই আর যদি সকলো নারী বলে কোঁ তেনে নিশ্চয় ভুল হব কারণ বহুতো নারীয়ে নারীর সুরক্ষার কারণে নারীর স্বাধীনতার কারণে নারীর ভালোর কারণে যুঁজ দিয়ে আছে আর বহুত বেশি প্রতিবাদ করে আছে আর সেই সকল নারীর কারণে বহুতো নারী জীবন ধন্য হয়েছে কিন্তু আমার সমাজত এনে কিছুমান নারী আছে যে নারীয়ে আন নারীর জীবনটো ধ্বংসময় করে তোলে আন নারীর দুঃখ মরম একো নবুঝে তেনে নারী সকলের বাবে নারীয়ে বহুত বেশি কষ্ট ভোগ করবলগিয়া হয় মোর ফেসবুক পোস্টবিলাকত ময়ো কিছুমান এনে নারীর কমেন্ট পাও যিসকলে ইমান বেশি বেয়াকৈ লিখে ইমান বেশি বেয়াকৈ তারে দুটামান স্ক্রিনশট আপনালোকক দেখুয়াম আজি ইমান বেয়াকৈ এগৰাকী নারীয়ে অন্য এগৰাকী নারীক কেনেকৈ বাৰু লিখিব পাৰে বন্ধু বান্ধবীসকল আপোনালোকে এই কমেণ্টটো পঢ়ি চাওকচোন নলিনী বৰা নামৰ এগৰাকীয়ে ইমান নিষ্ঠুৰ ভাষা ব্যৱহাৰ কৰি লিখিছে মই বোলে বুঢ়ী পাঠি আৰু কেৱল টকাৰ কাৰণেহে বোলে এইবিলাক কৰোঁ এনে এটা কমেণ্ট দিলে কেনেকুৱা লাগে বাৰু আৰু লিখিছে দেৱলতাক বোলে সিহঁতৰ ঘৰত হোৱা হ'লে পিঠি ফালি দিলে হ'লে এনে নিষ্ঠুৰ কমেণ্ট কৰা নাৰীসকলে হ'ল আমাৰ দৰে নাৰীবিলাকৰ প্ৰধান ঘট নলিনী বৰা নামৰ নাৰীবিলাক যেতিয়ালৈকে আমাৰ সমাজত থাকিব তেতিয়ালৈকে কোনো নাৰীয়ে জীৱনত শান্তিৰে জীৱন যাপন কৰিব নোৱাৰিব কাৰণ নলিনী নামৰ নারীবিলাকে হল নারীর প্রধান শত্রু আর এইফালে চাওক এইগারী কুহি শইকিয়া তেও কৈছে মই বোলে ভরির যুগটো লগাই লওঁ যে ভিডিও বনাবলৈ কিছুমান নারীয়ে ইমান বেশি বেয়াকৈ কমেন্ট লিখে সেই সকল নারীক উদ্দেশ্যে কৈছোঁ আপনাদের ইমান বেশি বেয়াকৈ কমেন্টকেইটা লিখিবৰ সময়ত এবারও নাভাবেনে আপনাদেরও তো নারী হয় আপনাদেরও মোৰ দৰে এগৰাকী ছোৱালী হয় নহয়তো আপনাদের কাইলৈ এগৰাকী ছোৱালী সন্তান জন্ম হব তেওঁলোকৰ জীৱনৰ কথা আপনাদের এবারও নাভাবে আপনাদের দিয়া বেয়া কমেন্টবোৰে আপনাদের গালেও যে খিচৰিব পাৰে সেই কথাটো আপনাদের এবারও নুবুজে এটা কথা নিশ্চয় মনত ৰাখিব ওপৰলৈ থোৱালে নিজৰ গাতে পৰে যদি আমি কাৰোবালৈ এটা আঙুলি টুৱাওঁ বাকীকেইটা আঙুলি নিজৰ ফালেহে টুৱাই থাকে গতিকে আমি এইটো কথাত ভাবি চাব লাগে যদি আমি কাৰোবাৰ অপকাৰ কৰিছোঁ কাইলৈ নিশ্চিতভাৱে আমাৰ সেইখিনি হ'ব কিছুমান নাৰীয়ে ইমান বেছি বেয়াকৈ কমেণ্ট লিখে তেওঁলোকে এবাৰ ভাবি নাচায় তেওঁলোকৰ যে জীৱনত কেতিয়াবা কিবা এটা হ'ব পাৰে হয়তো তেওঁলোকৰ জীৱনত নহ'ব পাৰে কিন্তু তেওঁলোকৰ বংশ পৰিয়াল বাই ভনী নতুবা নিজৰ ল'ৰা ছোৱালীৰ জীৱনত নিশ্চয় কিবা ঘাত প্ৰতিঘাত সংঘাত আহিব পাৰে তেওঁলোকে তেতিয়া কি কৰিব কি বুলি উত্তৰ দিব নিজে আপনালোকে ইমান বেয়াকৈ লিখোঁতে এবাৰ ভাবি চাবচোন আপোনালোকেও তো অন্য এগৰাকী নাৰীৰ দৰেইতো নাৰী মোক কমেণ্টত দুই এজনে সুধিছিলে যে বাইদেউ আপোনাৰ ফেচবুকত পলিচি ইছ্যু আহে নে নাহে হয় মোৰ ফেচবুকতো পলিচি ইছ্যু আহে আৰু পলিচি ইছ্যু অহাৰ কাৰণসমূহ সুধিছিলে পলিচি ইছ্যু অহাৰ কাৰণসমূহ হ'ল আপোনালোকে যেতিয়া এটা ভিডিঅ' প্ৰস্তুত কৰিব সেই ভিডিঅ'টোত কোনো ধৰণৰ মিউজিক ব্যৱহাৰ নকৰিব আৰু যদি আনৰ মিউজিক ব্যৱহাৰ কৰে তেনেহ'লে ফেচবুকত পলিচি ইছ্যু আহে আৰু আনৰ মিউজিক ব্যৱহাৰ কৰাৰ লগে লগে সেই পেজটো বা সেই চেনেলটো ৰেষ্ট্ৰিকশ্যন লাগে আৰু তেতিয়া ফেচবুকে চেনেলটো মনিটাইজেশ্যন নকৰে আৰু মনিটাইজেশ্যনটো ৰখাই থৈ দিয়ে যদি আপোনালোকে কাৰোবাৰ মিউজিক ব্যৱহাৰ কৰে তেতিয়াহে এই সমস্যাবোৰ দেখা দিয়ে নহয়তো কিছুমান ৰীলত আনৰ গানত যেতিয়া আপোনালোকে নাচে তেতিয়াও পলিচি ইছ্যু লাগে ফেচবুকত আনৰ মিউজিক ব্যৱহাৰ কৰিব নোৱাৰি আৰু আনৰ মিউজিক যদি আপোনাৰ বেকগ্ৰাউণ্ডত আপোনাৰ ভিডিঅ'ৰ বেকগ্ৰাউণ্ডত আপুনি লগায় তেনেহ'লে নিশ্চিতভাৱে পলিচি ইছ্যু লাগিব গতিকে আপোনালোকে যদি কিবা এটা ভিডিঅ' প্ৰস্তুত কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকৰ ভিডিঅ'টোত কোনো ধৰণৰ মিউজিক নিদিব মিউজিক নোহোৱাকৈয়ে আপোনালোকে ভিডিঅ'টো বনাব যদি কিবা মিউজিক দিওঁ বুলি ভাবে তেনেহ'লে নিজে ৰেকৰ্ডিং কৰা মিউজিকহে দিব পাৰিব আৰু এটা কথা কিছুমান ৰীল ভিডিঅ'ৰ কিছুমান গানতো পলিচি ইছ্যু লাগে আৰু সেই
পলিসি ইস্যুটো কেনেকৈ লাগিছে আপোনালোকে গম পাবলৈ হলে মনিটাইজেশ্যনত গৈ ইন ষ্ট্ৰীমটো অন কৰাৰ লগে লগে ওপৰ লিখা থাকিব পলিসি ইস্যু আৰু সেই পলিসি ইস্যুটো টাচ কৰিলে গম পাব আপোনাৰ কোনকেইটা ভিডিঅ'ত পলিসি ইস্যু লাগিছে তলত লিখা থাকে যদি আপুনি গম পায় যে আপোনাৰ কোনকেইটা ভিডিঅ'ত পলিসি ইস্যু লাগিছে লগে লগে ভিডিঅ'কেইটা ডিলিট কৰি দিব আৰু তেতিয়া পলিসি ইস্যুটো গুচি যাব ইউটিউবত কয় ফেচবুকত বেছিকৈ কপিৰাইট লাগে আৰু পলিসি ইস্যু লাগে যাৰ কাৰণে ফেচবুক চেনেলটো বন্ধ কৰি ৰাখে গতিকে আপোনালোকে যদি ফেচবুক পেজত ভিডিঅ' দিম বুলি ভাবিছে আৰু ভিডিঅ' প্ৰস্তুত কৰি ৰাখিছে তেনেহ'লে আপোনালোকৰ ভিডিঅ'টোত বেকগ্ৰাউণ্ড মিউজিক নিদিব আৰু বেকগ্ৰাউণ্ড মিউজিক দিয়াৰ লগে লগে আপোনাৰ ভিডিঅ'টো লাগিব পাৰে পলিসি ইস্যু বা ৰেষ্ট্ৰিকশ্যন গতিকে যদি আপুনি নতুনকৈ ফেচবুকত আহিছে বা আপোনালোকে ফেচবুক পেজত ভিডিঅ' দিছে এই কথাকেইটা মনত ৰাখিব আৰু আপোনালোকে যদি কাৰোবাৰ গানৰ ৰীল বনায় তেনেহ'লে আগতে সেই ৰীলটো চাই ল'ব যে তাত কপিৰাইট লাগিবনে নালাগে আৰু যদি কপিৰাইট লাগে বা পলিসি ইস্যুত লাগে তেনেহ'লে আপোনালোকে সেই ভিডিঅ'টো লগে লগে ফেচবুকৰ পৰা ডিলিট কৰি দিব তেতিয়াহে আপোনালোকৰ পলিসি ইস্যুটো বন্ধ হৈ যাব।